বাঁহৰ উৎপাদন আৰু সামগ্ৰী বৃদ্ধিয়ে আশ্চৰ্যজনকভাৱে ভাৰতীয় কুটিৰ শিল্পত এক নতুন পৰিচয় পাব ধৰিছে আৰু লাখ লাখ নতুন কৰ্মসংস্থাপনৰ সুযোগৰ সৃষ্টি কৰিছে। বাঁহৰ ব্যৱহাৰ কৰি 1300ৰো অধিক সামগ্ৰী তৈয়াৰ কৰা হৈছে। কাগজ, আচবাব, ভৱন নিৰ্মাণ উদ্যোগ, ঔষধ উৎপাদন, ধূপখাতিসহ অনেক উদ্যোগ আছে য'ত বাঁহৰ প্ৰচুৰ পৰিমাণত ব্যৱহাৰ হয় আৰু ইয়াৰ সংখ্যাও গোটেই পৃথিৱীতে নতুন নতুন গৱেষণাৰ লগে লগে বাঢ়ি গৈ আছে। বাঁহৰ ব্যাপক ব্যৱহাৰৰ কাৰণে ইয়াক জন্মৰ পৰা মৃত্যু পৰ্যন্ত সহায়ক কাঠ হিচাপে বিবেচিত কৰা হয়। বাঁহৰ ৰোপণৰ দ্বাৰা তাক ৰক্ষণাবেক্ষণ দিয়ালৈকে, সেইবোৰৰ পোৱা থোৱালৈকে, তাৰ পৰা আকৌ বৃত্তিগতভাৱে বজাৰৰ চাহিদা অনুসৰি সামগ্ৰী বনোৱালৈকে প্ৰতিটো পদক্ষেপতে কৰ্মসংস্থানৰ বহুতো সম্ভাৱনা আছে। বাঁহৰ দ্বাৰা কেৱল খৰাহী, পালেং বা সৰু সৰু বস্তু তৈয়াৰ কৰাৰ লগতে বৰ্তমান সময়ত বাঁহৰ পৰা হাজাৰ হাজাৰ নতুন উৎপাদন তৈয়াৰ কৰা হৈছে। তথাপিও মূলতঃ বাঁহৰ ক্ষেত্ৰখনত 4-5 ধৰণৰ উদ্যোগ স্থাপনৰ সম্ভাৱনা আছে। বাঁহৰ খেতি এই উদ্যোগৰ প্ৰাথমিক পৰ্যায়। এতিয়া পৰম্পৰাগত পদ্ধতিৰ পৰিৱৰ্তে বৈজ্ঞানিক পদ্ধতিৰে বাঁহৰ খেতিক ব্যৱসায় হিচাপে প্ৰতিষ্ঠান কৰাৰ সময় আহি পৰিছেহি। বাঁহৰ উৎপাদন নিৰ্ভৰ কৰে তাৰ প্ৰজাতি, অঞ্চল, পৰিৱেশ আৰু জলবায়ুৰ ওপৰত। বাঁহ গজালি উলিওৱাৰ কেইবাটাও পদ্ধতি আছে য'ত বিশেষৰূপেৰে বাঁহৰ নাৰ্চাৰী প্ৰস্তুত কৰাটো এক উত্তম ব্যৱসায় হ'ব পাৰে, যাৰ বাবে চৰকাৰে আৰু বেংকে আৰ্থিক সহযোগিতাও আগবঢ়ায়। শক্তিশালী হোৱাৰ বাবে বাঁহবোৰৰ প্ৰয়োগ নিৰ্মাণ কাৰ্যটো দ্ৰুতগতিত বাঢ়িছে। আজিকালি কাঠৰ সলনি ভৱন নিৰ্মাণতো বাঁহ ব্যৱহাৰ হয়। বহু যুগৰে পৰা বাঁহৰ প্ৰয়োগ ঘৰ বনোৱাৰ কামত হৈ আহিছে। আজিকালি ছাদখন ৰখাবলৈ ব্যৱহাৰ কৰা টাইল, ছাদখন তৈয়াৰ কৰিবলৈ বাঁহৰ চুঙাৰ ভাগ, বাঁহৰ জালি, মজিয়াৰ টাইলছ, প্ৰাৰম্ভিক ঢালাই, পুল বা চিৰি ইত্যাদি বাঁহৰ পৰাই তৈয়াৰ কৰা হয়। ভূমিকম্প প্ৰভাৱিত দেশ জাপানৰ লোকসকলে বাঁহেৰে সম্পূৰ্ণ ঘৰটো সাজি লয়। বাঁহবোৰৰ প্ৰয়োগ ঘৰৰ লেমিনেটেড আচবাবপত্ৰ, চপষ্টিক, মেটবোৰ্ড, ধূপকাঠি, পেঞ্চিল, জুইশলা, টুথপিক, চপষ্টিক আদি তৈয়াৰ কৰাত ব্যৱহাৰ হয়। দাঁত পৰিষ্কাৰ কৰিবলৈ বজাৰত বাঁহৰ ব্ৰাছো পোৱা যায়। বাঁহৰ পৰা হাজাৰ প্ৰকাৰৰ হস্তশিল্প তৈয়াৰ কৰা হয় যিবোৰৰ চাহিদা ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰত বহুলভাৱে আছে। উত্তৰ পূব সদায় হস্তশিল্পত আগৰণুৱা। এতিয়া প্ৰয়োজন হৈছে পৰম্পৰাগত হস্তশিল্পৰ লগতে টিচু বক্স, পালেং, বজাৰ কৰা মোনা, ট্ৰে ছেট, পানী বটল, ক্লাছ বেগ, লেপটপ বেগ, আউটডোৰ ইনডোৰ বাঁহৰ ডিনাৰৱেৰ জাতীয় হস্তশিল্প তৈয়াৰ কৰা। বাঁহৰ উদ্যোগত আজিকালি ইঞ্জিনিয়াৰ্ড বাঁহৰ ব্যৱহাৰ বহুলভাৱে জনপ্ৰিয় হৈ উঠিছে। এই প্ৰক্ৰিয়াত ৰাসায়নিক পদ্ধতিৰ দ্বাৰা বহুত সংখ্যক বাঁহৰ পাতল পাতল এচাৰিবোৰ একেলগে এটা সাজত দি তাৰ পৰা ঘন কাঠ তৈয়াৰ কৰা হয়। এই পদ্ধতিৰে তৈয়াৰী কাঠবোৰক পিছত ভৱন নিৰ্মাণত, শিল্প স্থাপন আৰু ঘৰৰ মজিয়া ইত্যাদিত ব্যৱহাৰ কৰা হয়। বাঁহৰ গাঁঠিৰ অংশ আৰু ছালৰ পৰা কেইবাবিধো খাদ্য উৎপন্ন কৰিব পাৰি, যেনে মুৰাব্বা, আচাৰ আৰু অন্যান্য বস্তু তৈয়াৰ কৰিব পাৰি। বাঁহৰ প্ৰয়োগ মুখ্যভাৱে পনীয় আৰু খাদ্য বস্তু তৈয়াৰ কৰাত কৰা হয়। যোগানৰ শৃংখলা প্ৰক্ৰিয়াই যিকোনো সামগ্ৰীক যোগান ধৰি উৎপাদক, উৎপাদকৰ পৰা পাইকাৰী বিক্ৰেতা, পাইকাৰী বিক্ৰেতাৰ পৰা খুচুৰা বিক্ৰেতা আৰু তাৰ পিছত শেষত গ্ৰাহক আৰু উপভোক্তাসকলক যথাসময়ত উপলব্ধ কৰিব পাৰি। বাঁহৰ উদ্যোগতো ছাপ্লাই চেইনৰ উল্লেখযোগ্য অৱদান আছে। বাঁহৰ উদ্যোগত বাঁহৰ উৎপাদন কৰা কৃষকসকল যোগানধাৰী হয়, যাৰ পৰা এই শৃংখলাটোৰ আৰম্ভণি হয়। বাঁহ উৎপন্ন কৰা কৃষকসকলে এই শৃংখলাটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। বাঁহৰ খেতিৰ বাবে উপযুক্ত জলবায়ু আৰু পৰিৱেশ সকলোতকৈ আৱশ্যকীয়। পৰম্পৰাগত আৰু অপৰম্পৰাগত উভয় উপায়েৰে বাঁহৰ নাৰ্চাৰীসমূহ তৈয়াৰ কৰিব পৰা যায়। পৰিপক্ক বাঁহবোৰ ৰোৱাৰ চতুৰ্থ বছৰত কৰা উচিত। বাৰিষা কালত বাঁহবোৰ কটা উচিত নহয়। এই কটা কামটো কেৱল পৰিপক্ক বাঁহবোৰৰহে হোৱা উচিত। একেবাৰে প্ৰথমতে বাঁহৰ কলম কটাৰী কৰাৰ পিছত অন্য শাখাবোৰ আঁতৰোৱা হয়। এই প্ৰক্ৰিয়াটোক ডি লিমনিং কোৱা হয়।
তাৰ পিছত কৃষকৰ দ্বাৰা প্ৰাথমিক স্তৰত বাঁহৰ প্ৰস্তুতকৰণ কৰা হয় য'ত বাঁহবোৰক এক নিৰ্দিষ্ট উচ্চতাত কটা হয়। প্ৰাথমিক প্ৰক্ৰিয়াজাতকৰণ মানে হৈছে বাঁহৰ কটাৰ পিছত সেইবোৰক অন্য ৰূপত ৰূপান্তৰিত কৰোৱা। ইয়াৰ ভিতৰত ক্ৰছ কাটিং, স্প্লিণ্ট, গাঁঠি আঁতৰোৱা আদি অন্তৰ্ভুক্ত। লাগিলে সেয়া হস্তশিল্পৰ সামগ্ৰী, আচবাবপত্ৰ আৰু অন্যান্য সামগ্ৰীৰ বাবে হওক, নতুবা বিশাল পৰিমাণৰ বাঁহৰ প্ৰক্ৰিয়াজাতকৰণ ইউনিটৰ প্ৰয়োজন পূৰণ কৰিবলৈয়ে হওক, বাঁহৰ এই প্ৰাথমিক প্ৰক্ৰিয়াজাতকৰণক বাঁহৰ উৎস নিকটৱৰ্তী গ্ৰাম্য পৰ্যায়ত স্থাপন কৰিব পৰা যায়। মাধ্যমিক প্ৰক্ৰিয়াজাতকৰণ স্তৰত ৰাসায়নিক পদাৰ্থ যেনে ব্লিচিঙৰ মাধ্যমেৰে বাঁহৰ পৰা অদৰকাৰী অংশ যেনে তেলীয়া পদাৰ্থ, আঠা আঠা ভাৱ, ৰং আদিবোৰ বাহিৰ কৰা হয়। তাৰপিছত ডাইঙৰ জৰিয়তে সেইবোৰক সামগ্ৰীৰ অনুৰূপ আকাৰ দি বনোৱা হয়। কাৰ্বনাইজেশ্যনৰ সহায়ত 20-30 মিনিটৰ বাবে 150 ডিগ্ৰী চেলচিয়াছত ভাতিত ৰাখিলে বাঁহবোৰ বাদামী আকাৰৰ হৈ যায়। ইয়াৰ পিছত আহে মেনুফেকচাৰিং। এই অত্যাৱশ্যকীয় পৰ্যায়ত বেলেগ বেলেগ ধৰণৰ প্ৰক্ৰিয়াৰে বাঁহেৰে তৈয়াৰ কৰিব পৰা বিভিন্ন সামগ্ৰী যেনে চোফা, চকী, পালেং, টুথপিক, ফ্ৰেম, ধূপকাঠি ইত্যাদি বনোৱা হয়। বিভিন্ন ধৰণে বস্তু বনাবলৈ এইটো সুনিশ্চিত কৰাটো আৱশ্যক যে বাঁহৰ প্ৰজাতি, কটাৰ সময়, সেইবোৰৰ বয়স, সেইবোৰৰ প্ৰাথমিক প্ৰস্তুতিকৰণ সেই সামগ্ৰীবোৰৰ উৎপাদনৰ অনুৰূপ হওক। ইয়াক নিশ্চিত কৰিবলৈ এই উদ্যোগটোক ষ্টেক হোল্ডাৰসমূহৰ বিষয়ে জনাটো আৱশ্যক। কোনো উদ্যোগত প্ৰতিভাগী বা অংশীদাৰ সেইসকল হয় যিসকলে যিকোনো প্ৰকাৰে সেই উদ্যোগৰ লগত জড়িত হৈ থাকে, যেনে সৰবৰাহকাৰী, উৎপাদক আৰু উপভোক্তা। বাঁহৰ বিষয়ে ক'বলৈ গ'লে এই উদ্যোগৰ অন্যতম গুৰুত্বপূৰ্ণ অংশীদাৰী হৈছে বাঁহ উৎপাদক কৃষকসকল। তেওঁলোকৰ দ্বাৰা কেঁচামালৰ ৰূপত বাঁহ গজাই আগলৈ যোগান ধৰিলে হাজাৰ হাজাৰ ধৰণৰ সামগ্ৰী বনোৱা হয়। বাঁহ ৰোৱাৰ পৰা আৰম্ভ কৰি একেবাৰে শেষত সামগ্ৰী প্ৰস্তুত কৰিবলৈকে যিকোনো স্তৰত এই উদ্যোগ শৃংখলাত অন্তৰ্ভুক্ত কৰিব পৰা যায়। কৃষকসকলে বৈজ্ঞানিক উপায়েৰে উদ্যোগৰ ৰূপত বাঁহৰ উৎপাদন কৰিব পাৰে। দ্বিতীয় পৰ্যায়ত বাঁহ উৎপাদনৰ পিছত কৃষকসকলে ঠিকাদাৰসকলক বাঁহ বিক্ৰী কৰে। মধ্যস্থতাকাৰীয়ে আকৌ তাৰ পিছত সেই বাঁহবোৰৰ গুণাগুণ চালি জাৰি চাই বাঁহ ঠিক ঠাক কৰে। মধ্যস্থতাকাৰীৰ দ্বাৰা বেলেগ বেলেগ অঞ্চলৰ পৰা সংগ্ৰহ কৰা বাঁহ আকৌ বাঁহৰ ব্যৱসায়ীক বিক্ৰী কৰা হয়। প্ৰক্ৰিয়াজাতকৰণ পৰ্যায়ত বাঁহৰ লগত যুক্ত কাৰুশিল্পীৰ প্ৰয়োজন হয় যিসকলে বিভিন্ন সামগ্ৰীৰ বাবে বাঁহক প্ৰাথমিক স্তৰত প্ৰক্ৰিয়াজাত কৰে। ইয়াৰ ভিতৰত ক্ৰছিং কাটিং, স্প্লিটিং, গাঁঠি আঁতৰোৱাৰ আদি অন্তৰ্ভুক্ত। যি হস্তশিল্পৰ সামগ্ৰী, আচবাবপত্ৰ বা কোনো বিশাল বাঁহ প্ৰক্ৰিয়াজাতকৰণ ইউনিটৰ প্ৰয়োজন পূৰণ কৰিবলৈ জৰুৰী হয়। এই ইউনিটবোৰক গ্ৰামীণ উদ্যোক্তা, স্বেচ্ছাসেৱক দল, বেচৰকাৰী সংস্থা, PRI বা ক্লাষ্টাৰ ধাৰণাৰ ভিত্তিত একেলগে স্থাপন কৰিব পৰা যায়। প্ৰাথমিক প্ৰক্ৰিয়াজাতকৰণ কেৱল আয় সংস্থাপনৰ সৃষ্টিৰ বাবে সহায়ক নহয়, লগতে ই গ্ৰামীণ উদ্যোগীকৰণৰ আৰম্ভণিও কৰিব। তাৰ পিছতে বাঁহৰ লগত জড়িত উদ্যোগ, নিৰ্মাণ, দৈনন্দিন জীৱনৰ সামগ্ৰী আৰু হস্তশিল্প বনোৱা লোকসকল সেই ব্যৱসায়ত জড়িত হয়। ডিজাইনিং উদ্যোগত বাঁহৰ লগত জড়িত কাৰুশিল্পীয়ে নিজৰ হাতৰ দক্ষতাৰ ব্যৱহাৰ কৰি নতুন ডিজাইন তৈয়াৰ কৰে। উচিত প্ৰশিক্ষণৰ সময়ত বাঁহৰ কাৰুশিল্পীয়ে নতুন নতুন হস্তশিল্প তৈয়াৰ কৰে যিবোৰৰ বজাৰত প্ৰচুৰ চাহিদা আছে। এইবোৰৰ উপৰিও বেচৰকাৰী সংস্থা, চৰকাৰী সংস্থা, বাঁহৰ ক্ষেত্ৰত গৱেষণা কৰা ব্যক্তিসকল, গ্ৰাহকসকল, অন্তিম সামগ্ৰীবিধ পাবলৈ সুবিধা কৰা সৰবৰাহকাৰী কোম্পানী আটাইবোৰেই এই উদ্যোগৰ অংশগ্ৰহণকাৰী। অসীম সম্ভাৱনা সম্পন্ন এই বাঁহৰ উদ্যোগত আপোনালোক সকলোৱে খেতিৰ পৰা আৰম্ভ কৰি অন্তিম সামগ্ৰী প্ৰস্তুত কৰা আৰু সেইবোৰক আকৌ বজাৰত উপলব্ধ কৰা আৰু বিক্ৰী কৰালৈকে যিকোনো এটা পৰ্যায়ত জড়িত হ'ব পাৰে আৰু নিজৰ জীৱনত আৰ্থিকভাৱে টনকিয়াল হ'ব পাৰে, যদিহে আপুনি ইয়াৰ ছাপ্লাই চেইন আৰু ষ্টেক হোল্ডাৰৰ বিষয়ে ভালদৰে পৰিচিত হৈ ল'ব পাৰে।